মলয়া, ও মলয়া, বিন্দা আহাচোন দুজনী এইফালে। অঁ মা কওকচোন। ৰ'বা কম মলয়া, বিন্দা আহি লওক। দুজনীকে আজি কামবোৰ ভগাই বতৰাই দিম, তোমালোকে দুজনীয়ে মিলি কৰিবা। ও মা মাতিছিলে, কওকচোন। কোৱা বোৱাৰী। অঁ মাতিছিলোঁ। তুমি এইবোৰ কি পিন্ধিছা? তুমি এইখন ঘৰলৈ অহা দুদিন হৈছেহে, এইবোৰ ভাল দেখা নাই নহয়। আৰু আমাৰ ঘৰত এইবোৰ আলহী চালহী আহি থাকে, ওচৰ পাজৰ ডাঙৰ মানুহবোৰ, কোনোবাই দেখিলে কি ক'ব? তুমি বেয়া পোৱা যদি কাপোৰযোৰ সলাই আহা যোৱা পটককৈ। মই আকৌ কাপোৰ কেলৈ সলাম? ইমান গৰমত মোৰ বেলেগ পিন্ধা অভ্যাস নাই নহয়, মই আগৰ পৰা এনেকৈয়ে থাকোঁ। আৰু গৰমত মই বেলেগ কাপোৰ পিন্ধিব নোৱাৰোঁ, গোটেই গাটো ঘামচিৰ নিচিনা হৈ যায়, খজুৱাই মোৰ। মই এনেকৈ আপোনালোকৰ নিচিনা এনেকৈ মেখেলা চাদৰ শাৰী পিন্ধি থাকিব নোৱাৰোঁ নহয় ঘৰত ইমান গৰমত। বিন্দা, মাক এনেকৈ ক'বলৈ নাপায় নহয়, তুমি এইবোৰ এতিয়া নিশিকিলে কেতিয়া শিকিবা? এইখন ঘৰলৈ অহা দুদিন হৈছেহে, এনেকৈ মুখে মুখে লাগিলে বেয়া দেখি নহয়। যোৱা কাপোৰযোৰ সলাই আহা, ভাল দেখা নাই। আলহী দুলহী আহি থাকিব, নতুন বৈ আহিছে বুলি, মা লগৰবোৰ আহিব, তেতিয়া কথা বেয়া হ'ব ন, ওচৰ মানুহবিলাকে কি ক'ব? অ' প্লিজ মলয়া বৌ, মোক আপুনি জোৰ নকৰিব এতিয়া কাপোৰ সলোৱাৰ কাৰণে। ইমান গৰমত মই কৈছোঁ নহয় মই সলাব নোৱাৰোঁ, মই আগৰ পৰাই পিন্ধিব নোৱাৰোঁ গৰমত এনেকুৱা ঢাকি থকা কাপোৰ। মই এনেকৈয়ে থাকোঁ, বহুত গৰম পৰিছে, 38 দেখাই আছে, আপুনি ৱেডাৰ এপতো চেক কৰক এতিয়া। এনেকুৱা ধাৰ মুখো কৃষ্ণ লাগিব নোৱাৰোঁ দেই। অ' পিন্ধা হ'ব দিয়া, পিন্ধা পিন্ধা এইবোৰ পিন্ধা, সলাব নালাগে তুমি। হেৰি, মই তোমালোকৰ দুজনীকে মাতিছিলোঁ এই কামবোৰ গোটাই দিয়াৰ কাৰণে, মানে কামবিলাক তোমালোকে দুজনী মিলি কৰিলে সহজো হ'ব সোনকালেও হ'ব, সেইকাৰণে মই বোলো ভাগ বতৰা কৰি দিওঁ। এদিন এজনীয়ে বনালে নেক্সট দিনাখন এজনীয়ে বনাবা, বুজিছা? তুমি যদি সোমবাৰে বনোৱা তেনেহ'লে মলয়াই মঙলবাৰে বনাব, বুধবাৰে যদি তুমি বনোৱা বৃহস্পতিবাৰে মলয়াই বনাব, তেনেকৈ ভাগ বতৰা কৰি ল'বা। আৰু আমাৰ কিন্তু ঘৰত কিন্তু ঘৰ সদায় মুচিব লাগিব, সোমবাৰে যদি মলয়াই ঘৰ মুচে তেনেহ'লে মঙলবাৰে তুমি মুচিব লাগিব, আৰু যদি বুধবাৰে মলয়াই মুচে বৃহস্পতিবাৰে তুমি মুচিব লাগিব। এনেকৈ কামবোৰ ভাগ বতৰা কৰি ল'বা, তোমালোকে পাতি ল'বা তোমালোকৰ মাজত কেনেকৈ তোমালোকৰ সুবিধা হয়। অ' মাই গড, এতিয়া মানে মই ঘৰো মুচিব লাগিব, মই কিন্তু ঘৰ মুচিব নোৱাৰিম এতিয়াই ক'লোঁ। মোৰ কিন্তু কঁকালৰ বিষ আছে, ডক্টৰক দেখাই কোনোমতেহে ভাল পাইছোঁ। এটা কাম কৰিম মা, মই বিনয়ক আজি কৈ দিম ঘৰত কাম কৰা মানুহজন ৰাখিবলৈ, ঘৰ মোচাৰ কাৰণে আৰু কিবা কিবি কামত মোক সহায় কৰি দিবলৈ, মই মানে ইমান টাইম দিব নোৱাৰোঁ। চোৱা বিন্দা, তুমি এতিয়া সৰু আছা, সেইকাৰণে কথাবোৰ বুজি পোৱা নাই কিছুমান, সেইকাৰণে ওপৰে ওপৰকৈ কৈছা। বিন্দা, তোমাক মই নিজৰ ছোৱালী নিচিনা ভাবিছোঁ, সেইকাৰণে চব কথাবোৰ বুজাই পৰাই ল'ব বিচাৰিছোঁ, তুমি বুজিবলৈ চেষ্টা কৰা অকণমান। এইবোৰ চব ওপৰতে নহয়, কাম কৰা মানুহ কিবা কিবি, চোৱা স্বাস্থ্যৰ কাৰণে তোমাৰ ভাল যদি সদায় অলপ চলপ কাম কৰি থাকা। আৰু আমাৰ ঘৰত ইমানো কাম নাই যে তোমাৰ কঁকাল ভৰি ভাগি যাব কাম কৰি কৰি, দুজনীয়ে মিলি মিলি কৰিলে তোমালোকৰ বহুত সহজ হ'ব, কম সময়তে হৈ যাব। আৰু মই এনেকুৱা নহয় যে মই বহি বহি খোৱা মানুহ, ময়ো কিছুমান কামত তোমালোকক সহায় কৰি দিম। আমি যদি তিনিজনীয়ে মিলি কাম কৰোঁ ভাবাচোন কিমান সোনকালে হৈ যাব চব কাম। অঁ বিন্দা, মায়ে ঠিকেই কৈছে, তুমি নহাৰ আগত মায়েও মোক বহুত সহায় কৰি দিছিলে। মা এনেই বহি খোৱা মানুহ নহয়, বহুত কামত সহায় কৰি দিয়ে, আমি দুজনী মিলি মিলিয়ে চব কাম কৰিছিলোঁ। এতিয়া তুমি আহি গ'লা যেতিয়া আমি তিনিজনী হ'লোঁ, তিনিজনীয়ে যদি চব কাম কৰোঁ ভাবাচোন কিমান সোনকালে হ'ব। তুমি এতিয়া সৰু আছা কাৰণে বুজি পোৱা নাই, লাহে ধীৰে বুজি পাবা আৰু বা, এনেকৈ ওপৰা ওপৰকৈ কথা ক'লে কি হ'ব? বিন্দা, তুমি নিজেও অকণমান বুজিব চেষ্টা কৰিব লাগিব, তুমি এতিয়া এইখন ঘৰৰ সৰু বোৱাৰী। মই থাকিব পৰা নাই দেই, বহুত গৰম উঠিছে, এইটো ৰুমত এচি নাই, মই ৰুমলৈ যাওঁ, বাকীখিনি কথা পিছত পাতিম। মা বৌ, মই অকণমান সময় পিছত কথা পাতিম দেই, মানে মই থাকিব পৰা নাই, এনেকুৱা গৰম উঠিছে। অ' বিন্দা শুনাচোন, নৰখাব মা, যাবলৈ দিয়ক, পিছত নিজে নিজে বুজি পাব। মই মানে মলয়া বিস্তুতিহে খাইছোঁ, কি বস্তু আহি ঘৰ সোমাল সি, অ' একদম দেখোন কণ্ট্ৰলে কৰিব নোৱাৰোঁ, কেনেকুৱা ছোৱালী যে আমাৰ ই পালে। হ'ব দিয়ক মা, উপায় নাই, যি হ'ল হ'ল, আমাৰ বিনয়ৰ গাটো ভুল আছে, বিনয়ে চব মৰম কৰি কৰি মূৰৰ ওপৰত উঠাই থৈছে, আৰু কি কৰিব? এতিয়া আৰু ঘৈণীয়েকে যি ক'ব সেইটোৱে হ'ব, আমি ক'লে বেয়াহে দেখি। বাদ দিয়ক মা, যিমানখিনি পাৰোঁ আপুনি আৰু মই এনেকৈ কামবোৰ কৰি যাম, আৰু তাই যেনেকৈ যেনেকৈ থাকে থাকক, আৰু দুদিনমানৰ পিছত আৰু পাকঘৰ বেলেগ কৰিম বুলি ক'ব। ঠিকেই কৈছা মলয়া, ইমান ভাল ভাল ছোৱালী আহিছিলে দেখালোঁ, বিনয়ৰ পচন্দই নহয়, এইজনীহে পালে আৰু সি, উপায় নাই বুজিছা, মানুহে কয় নহয় বোৱাৰী ভাল পাবলৈ হ'লে কপাল লাগিব, নাই চাগে মোৰ কপালত। এই হ'ব দিয়ক, আপুনিও আৰু এতিয়া ইমোশ্যনেল হ'ব নালাগে এইবোৰ কথা ভাবি ভাবি, আহক আহক বাকী কামখিনি কৰোঁ মিলি, আপুনি চব্জিকেইটা কুটি দিব, মই ঘৰটো পটককৈ মুচি আনো। তুমি যোৱাচোন মলয়া, ঘৰটো মুচিবলৈ আৰম্ভ কৰা, মই পটককৈ কাপোৰকেইটা লৈ আহোঁ, ৰাতিপুৱাই গা ধোৱা নহয় জানো চাপাতে, এতিয়ালৈকে কাপোৰ একদম শুকাই কৰকৰীয়া হ'লগৈ, লৈ আহোঁগৈ ৰ'বা। সঁচাকৈ দেই, এই বিন্দাজনী মুখখন যে ইমান ধাৰ ভবাই নাছিলোঁ, অহা দুদিন হৈছেহে, কেনেকুৱা মাৰ লগত মুখ চলাইছে, আমি যে কেনেকুৱা আহিয়ে ভয় কৰিছিলোঁ,
কথা তাক মুখ আগত কোৱা নাছিলোঁ। এইবোৰ কথা আমি বিনয়ক কোৱাটো ভাল নহ'ব। যিমানে যি নহওক তাৰ ঘৈণী হয়, সি এনেও তাইৰ ফলিয়াই হ'ব। বিন্দা কথা আমি কোৱা উচিত নহ'ব। এনেও ঘৰখন ভাঙিব দৰকাৰ নাই। তাই যেনেকৈ চলিব আছে চলক আৰু। ৰহ, তোৰ যদি মই ঘৰখন ভাঙিব নোৱাৰোঁ, মোৰ নাম বিন্দা নহয়। কাম ভাগ বতৰা কৈ দিয়ে মোক। আজি বিনয়ক ক'ব লাগিব, বিনয় নাথাকা অৱস্থাতে মোক যে বুঢ়ী আৰু এই মিলি এনেকুৱাখন কৰে, আজি লগাম মই ভালকে। ফেচ ৱাছ মুখ ধোৱাৰ পিছতে মুখখন ভাল লাগিছে। কালিৰ পৰা ফেচ ৱাছ এখন ঘৰ আনে, আজি বিনয় আনি দিলে বুলিহে। এইখন ঘৰত চবে চাগে মুখত চাবোনে লগায়। আকৌ কি লেকচাৰ বৰ বৰ, কাম ভাগ বতৰা কৰি দিয়ে। বাথৰুমত একদম ফেচ ৱাছ এটা নাই, ভাল ভাল চেম্পু এটা নাই, কণ্ডিশ্যনাৰ এটা নাই। বিনয়ক কৈ ঘৰ এটা বনাব লাগিব। এইখন ঘৰত আৰু মই থাকিব নোৱাৰিম আৰু। এই বুঢ়ীজনী আৰু এইজনী উৎপাতত একদম মোৰ মানে জিনা হাৰাম হৈ যাব। বিনয়ে চাগে নবনালে ইমান ধুনীয়া বাথৰুমটো থাকিবলৈও নাপালোঁ হয় চাগে। বাহৰ বাথৰুমত থাকিব লগা হ'লে হয়। কাম ডাউন বিন্দা, কাম ডাউন। এতিয়া যদি ইমান ষ্ট্ৰেছ লৈ লওঁ, মুখখন আকৌ কলা পৰি সুতৰা সুতো পৰিবগৈ। ৰাতি পাৰ্টি আছে নহয়, মই সিহঁতৰ কথানো কেলৈ ভাবি আছোঁ এনেকৈ। নাই বিন্দা, নাভাবিবি, সিহঁতৰ কথা নাভাবিবি। বেছি ষ্ট্ৰেছ ল'লে বেয়া, আকৌ মুখ চুখ কিবা পৰি যাব টেনশ্যনতে। বিনয়ে আৰু ভাল বুঢ়ী পাইছে। আমাক কৈ খোৱা দুৱাৰ কথা, নিজেও পানী গ্লাছ লৈ খাব নোৱাৰে। ডেৰ ঘণ্টা হৈ গ'ল নহয়, বাথৰুমৰ পৰাই ওলোৱা নাই, মোৰ ঘৰ মোচাই হৈ গ'ল আৰু। লাষ্ট অকণমান সেইখিনি জেগা বাকী আছে আৰু, সেইখিনি মুচিলে হৈয়ে গ'ল। ইমান কাম কৰিলোঁ, বাচন ধুলোঁ, এতিয়ালৈকে বাথৰুমতে আছে। কিবা কৰিছে নে গান চান শুনি বহিয়ে থাকে নাজানো আৰু। বিন্দা, ঐ বিন্দা, বিন্দা, অ বৌ আপুনিহে, আপুনি আকৌ কেলৈ আমাৰ ৰুমটো মুচি আছে? বিন্দা ক'ত গ'ল? একো নহয় দিয়া বিনয়, তোমাৰ আমাৰ কিনো কথা আছে, মুচি দিছোঁ দিয়া, একো নহয়। বিন্দাই গা ধুবলৈ গ'ল। তথাপিও বৌ, আগৰ কথা বেলেগ আছিলে, বিন্দা অহা নাছিলে তেতিয়া বাৰু আপুনিয়ে চব মুচিছিলে, চব কৈছিলে, মোৰ কাপোৰো ধুই দিছিলে। কিন্তু এতিয়া বিন্দা আহি গ'ল নহয়, এইবোৰ কাম বিন্দাকে কৰিব দিব, আপুনি মিছাতে কষ্ট কৰিব নালাগে, ইমান ঘৰৰ কামবোৰ কৰেই দেখোন। হ'ব দিয়া, একো নহয় বিনয়, মাজে মাজে বিন্দাই মুচিব বাৰু, আজি মই মুচি দিছোঁ। তাই আহিছেহে নতুনকৈ এইখন ঘৰলৈ, এডজাষ্ট হ'বলৈ টাইম লাগিব নহয় অকণমান, তাই অকণমান আমনি পাবও পাৰে, সেইকাৰণে মই তাইক কোৱা নাই আৰু মুচিবলৈ, ময়ে মুচি দিছোঁ দিয়া। মলয়া বৌৱে ঠিকেই কৈছে, বিন্দাৰ এডজাষ্ট হ'বলৈ অকণমান সময় লাগিব নহয়, আগতো ঘৰতে বোলে ইমান কাম নকৰে বোলে, এতিয়া সেইকাৰণে চাগে কাম চাম কৰাৰ ইমান অভ্যাসো নাই নহয়, লাহে ধীৰে কৰিব আৰু চব। বিনয়, তুমি ইমান সোনকালে আহিলা যে আজি, তোমাৰ মাতটো শুনিছোঁ বাৰু চিঞৰি থকা, মই মাত লগোৱা নাই জানিবা আৰু, মোৰ হ'লেই নহয় গা ধোৱা, বোলো তাৰ এখন গাত মেৰিয়াম আৰু আহিম বোলো। বিন্দা, মই ফাইল এটা নিবহে আহিছোঁ, মই ভাত খাবলৈ অহা নাই, আৰু এবাৰ আহিম লাগিলে ভাত খাবলৈ দেৰিকৈ। মই ভাবিছোঁ তুমি চাগে গা কেতিয়াবা ধুলায়ে, তুমি গা ধুইছাহে মানে এতিয়া। বৌয়ে দেখোন ঘৰ চব মুচি আছিলে, আমাৰ ৰুমটো মুচি থৈ গ'ল, এতিয়া সেই তুমি বৌক অকণমান কামত সহায় কৰি দিবা দেই, বৌ বেচেৰিজনী কিমান অকলে অকলে কাম কৰিব। এই গা ধোৱা নাই মানে বিনয়, মোৰ হাগিব লগা নাছিলে যে, এবাৰ হাগিব যোৱাৰ পিছত আৰু গাটো নুধুলেও ভাল নালাগে, দুবাৰ দুবাৰ গা ধুব মন নাযায় আৰু, সেইকাৰণে বোলো একেলগে লাগিলেই বোলো যামো গাও ধুই আহিম, সেইকাৰণে ৰখি আছিলোঁ আৰু বোলো গা ধুবলৈ। বৌক মই সুধিলোঁ ঘৰটো মুচি দিম নেকি, কিবা এটা কৰি দিওঁ নেকি বুলি, বৌ ক'লে হ'ব দে নালাগে বুলি ক'লে যে, সেইকাৰণে আৰু মই গাটো ধুই ধুনীয়াকৈ ফেচ ৱাছ চেচ কৰি আহিলোঁ আৰু। অ' বিনয় শুনাচোন, মই তোমাক ক'ব পাহৰি আছোঁ, আজি মোৰ ফ্ৰেণ্ড টিনাৰ বাৰ্থডে নহয়, ইয়াতে যাব লাগিব আকৌ, তুমি আৰু মই যাম দেই। হ'ব দিয়া তেনেহ'লে, গধূলি মই সোনকালে আহিম বাৰু অফিচৰ পৰা, অকণমান সময় পিছত আহিমেই নে ভাত খাবলৈ, আজি মোৰ অহা যোৱাহে হৈছে আৰু, এই ফাইলটোৱে আৰু কেনা লগালে মোৰ, এই কিবা গিফ্ট চিফ্ট সেই আনি থ'ম নেকি নেকি, নে যাওঁতে একেবাৰে কিনি লৈ যাম বাৰ্থডেলৈ যাওঁতে? নালাগে বিনয়, আমি বাৰ্থডেলৈ যাওঁতে তেতিয়াই কিনি লৈ যাম আকৌ, ভাল কিবা এটা ভাবি লওঁ ৰ'বা, ভাবিবলৈ সময় লাগিব নহয়, কিবা দিওঁ তাইক, মোৰ যোৱাবাৰ বাৰ্থডেত আকৌ তাই বহুত দামী নেইল পলিচ এটা দিছিলে, দামী ঘড়ী এটাও দিছিলে লগত, তাইক এবাৰ যদি ভাল বস্তু নিদিওঁ নহ'ব নহয়, সেইকাৰণে ভাবি লওঁ ৰ'বা কি দিলে ভাল হয়, তুমি আগতে সেই ফাইলটো লৈ যোৱা, সন্ধিয়া সোনকালে আহিবা আৰু ভাত খাবলৈ সোনকালে আহিবা তুমি দুপৰীয়া দেই, আৰু ডেৰ ঘণ্টা দুঘণ্টাৰ পিছত আহিবা, ভাতটো খাই যাবা। হ'ব দে বিন্দা, মই ফাইলটো লৈ যাওঁ তেনেহ'লে। বিনয় তুমিয়ে কোৱাচোন, আজি 38 degrees নহয়নে, ইমান গৰমত বাৰু মই বেলেগ কাপোৰ কেনেকৈ পিন্ধিম, অথনি মায়ে মোক মাতি যিখন কথা ক'লে বোলে এইবোৰ নিপিন্ধিবা, মোক তোমাক ধেৰ কিবা কিবি ক'লে, মই কৈ দিলোঁ বিনয় মই বোলো এইবোৰ পিন্ধিব নোৱাৰোঁ। চোৱা বিন্দা, মাৰ কথা তুমি ধৰি নাথাকিবা, মা অকণমান আগৰ দিনৰ মানুহ নহয় জানো, মই মেনেজ কৰিম দিয়া, মই বুজি পাওঁ নহয় তুমি যে এইবোৰ পিন্ধিব নোৱাৰা বুলি, আৰু এতিয়া গৰমো পৰিছে,
হ'ব দে, মই মাৰ লগত কথা পাতিম নহয়, মাক বুজালেই বুজি যাব। কেৱল তুমি মাৰ লগত তৰ্ক নকৰিবা, মাৰ মনত দুখ পাব নহয় দেই। নাই মই তৰ্ক কৰা নাই নহয়, মই কৈছোঁহে খালি মই পিন্ধিব নোৱাৰোঁ বুলি বৰ গৰম। মাকো কৈছে ওচৰৰ মানুহবিলাক আহি থাকে নহয়, তুমি অহা দুদিন হৈছেহে, সেইবিলাক কৈছে যে মোৰ মানে অকণমান সময় খং উঠি গৈছিলে। ইমান গৰম পৰিছে, তুমিয়ে চোৱাচোন আজি মই বাৰু বেলেগ কাপোৰ কেনেকৈ পিন্ধো, হাফ পেণ্ট আৰু স্পন এটা পিন্ধি আছিলোঁ, মই কাপোৰ নিপিন্ধাকৈ থৈ নাছিলোঁ। হ'ব দিয়াচোন, মই মাৰ লগত কথা পাতিম নহয়, তুমি কেৱল তৰ্ক নকৰিবা মাৰ লগত দেই। এই বিন্দা মোৰ দেৰি হ'ব, এতিয়া মই ফাইলটো লৈ যাওঁ। এই মোৰ যে নীলা ফাইলটো ক'ত আছে বাৰু? আলমাৰিটো ওপৰতে থাকিলে নেকি? তিনিটা নাছিলে জানো ফাইল, তুমি যে দুটা লৈ গ'লা চাগে, সেই নীলাটোৱে এৰি থৈ গ'লা। অঁ হ'ব পাৰে ৰ'বা বিন্দা, মই চাওঁ।